आईना पावर्ड बाय रूप मंत्र आयुर्वेदिक क्रीम ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट सहयोग करिसे भय ना खाबा एतिया टाइगर आहिबो इंडिया होय पुरिल आइडिया 4G हुक लुक लुक आइडिया 4G इंडियार समान बृहत नेटवर्क आरो নাই নাই মই কারো কথাই নুকুনু মই যাও তুমি ইমান অধৈর্য হলে কেনে কই হব বকুয়াসুন মই আর ধৈর্য ধরে থাকিব নোৱাৰো মুক বাধা নিদিবা সচিত কি হইছে বয়ে দাদাক বিচাৰি যাবলৈ ওলাইছে আরে তোমালোকে ভয় খুৱাই থাকিলে তেওঁটো ভয় খাবই তুক মা অথনি ওলাই যাবলৈ কৈছিল নহয় এতিয়া লাগে যোৱা নাই কি কি কৰি আছ তই মানে মই যাব লাগিব বুলি ভবাই নাই মই তোক যাবলৈ কৈছো যা লগৰ দুই চাৰিজন কাক চিনি পাও খবৰ কৰগৈ আমাৰ মানুহবোৰৰো এটা দুখ আছে নহয় যোনে য'ত কাম কৰে তাৰে লগৰ দুই চাৰিজনৰ ফোন নম্বৰটো আনি ৰাখিব লাগে কাক কেতিয়া প্ৰয়োজন হয় কোনে জানে নাই কাৰো কাণ সাৰি নাই যা তই প্ৰভাকৰৰ ওচৰলৈ যাচোন তাতে খবৰ পাবি কি জানি ঠিক আছে দিয়া গায়ত্ৰী যোৱা তুমি ভিতৰলৈ যোৱা ই প্ৰভাকৰৰ ওচৰলৈ গৈছে যেতিয়া সোনকালে কিবা এটা খবৰ পাম যোৱা কিবা এটা হৈছে বুলি ক'লে নহ'ব নহয় কি হৈছে সোধা সুধিছো নকলে কি কৰিম তাই বিশালক লগ কৰিবলৈ গৈছিল নেকি কিয় গৈছিল কিবা কৈছে নেকি নাই কোৱা ঠিক আছে তাই নকলেই মই জানিব নোৱাৰা নহয় নহয় যোৱা মোৰ ফোনটো লৈ আনা বিশালক মই ফোন কৰিলে গম পাম এতিয়াই নালাগে নেকি কিয় তাই কি কয় চাই লওঁ এই তুমি এইটোও কৰিব নিদিয়া সেইটোও কৰিব নিদিয়া এনেকৈ কেনেকৈ হ'ব একো নজনাকৈ ফোন কৰিলে সিহঁতে বা কি ৰবা মই গৌৰীকে সুধি লওঁ গৌৰীয়ে আগতে তাই কি কয় সেইটোতো শুনি লওক ভাল কথাবোৰত মাথা মাৰি থাকিবলগীয়া হ'ল দেই সুচিন্তাৰ দাদা কি হ'ল মানুহটো দাদা দাদা ইকবাল অঁ কিবা প্ৰব্লেম হৈছে নেকি এই নক'বা বুইছা ৰ'বাচোন তুমি যদি এনেকৈ কলা কথাখন কৰি থকা তেনেহ'লে বোৱাৰীজনীৰ অৱস্থাটো কি হ'ব এবাৰ ভাবাচোন তাই সকলো কৰাৰ পাছত তাইৰ কথা কোনে চিন্তা কৰিব ইমান কলো মোৰ কথা শুনিবলৈ চেষ্টাই নকৰিলে ঘৰৰ মানুহৰ লগত ফোনত কথা পতা এবেলাই নহল এতিয়া কি হল দেখিছা আহা তুমিনো কিবা এটা হল বুলি কিয় ধৰি লৈছা সচিনকটো এবাৰ তাৰ পৰা আহি লবলৈ দিয়া দাদা দাদা তোৰ কি হ'ল তোৰ হবলৈ এতিয়ালৈকে ঘৰলৈ যাবলৈ হোৱাই নাই বন্ধ কৰ তোৰ লেকচাৰ গোটেই ঘৰখনকে তই চিন্তাত পেলাইছ ইকবাল তই ইয়াত কি কৰিছ মই ঠিকেই বুজিছো সি ভালে ভালে ঘূৰি নাহে অসচিন ক কি ক'ত অঁ ঠিক আছে হ'ব দে কি ক'লে ক'ত আছে সি আশা গাড়ীখন বেয়া হৈছিল ঘৰলৈ ফোন এটা কৰি দিব লাগিছিল কেনেকৈ ফোন কৰিবি মোবাইলটো অফ হৈ আছে চাৰ্জে নাই গাড়ীখন এৰি থৈ ঘৰলৈ গুচি যাব লাগিছিল পাছত থানাৰ পৰা আনিবলৈ গাড়ীখন এনেকৈ এৰি থৈ যোৱাহেঁতেন থানাৰ পৰাহে আনিব লগা হ'লহেঁতেন আৰু তইতো জানই মই এইবোৰ বস্তু বেয়া পাওঁ আচ্ছা ইয়াক কেনেকৈ লগ পালি অলপ আগৰ গেৰেজ এটাত মেকানিক এজন বিচাৰি গৈছিলো পাঁচ মিনিটত আহিম বুলি কৈ এতিয়ালৈকে অহাই নাই এওঁ জানো ক'ৰ পৰা ওলালহি এওঁ নহাহেঁতেন দিগদাৰেই হ'লহেঁতেন কি হ'লহেঁতেন ঘৰৰ মানুহ কোবাই টেনচন খাই মৰিলেহেঁতেন ঘৰত কিমান হুলস্থুল হৈছে গম নাপাওঁ নহয় গ'লেহে গম পাবি মই বুজিছো দে আচ্ছা তোৰ গাড়ীখন হঠাৎ কি হ'ল তাকেইতো দাদা
চেল্ফটো এবাৰ মাৰি চাওকচোন। অৰবা কি চিন্তা কৰি আছে? নাই, কথাবোৰকে ভাবি আছো। বাইদেউৰ মনৰ পৰা ভয় ভাববোৰ আঁতৰাব লাগিব, নহলে শান্তি আশা নকৰিব। তাকেহে, বৌৰ মনৰ পৰা এতিয়া এই ভয় ভাবটো কেনেকৈ আঁতৰোৱা যায় তুমিয়ে ভাবাচোন। দায়িত্বটো মোকেই দিলে নেকি? ঘৰখনৰ সকলো দায়িত্ব তুমিয়েই লৈছা, এইটো দায়িত্ব যেনিবা তুমিয়েই ল'লা। আপত্তি কৰিবলগীয়া কিবা আছে নেকি? দায়িত্বটো গধুৰ যে। দাঙি সহায় কৰি দিবলৈ আমি আছো এই দেখোন। বোলে পুৰুষে তিৰিয়ে হৈবা একমতি, তেবেহে সিজিব হৰিত ভকতি। ইমান জোৰে হাঁহিছে যে! আৰে হাঁহিটো আকৌ কি জগৰ লগালে? সেইটোতো কিবা এটা আৰু উলিয়াব পাৰে। এৰা, আজিকালি হাঁহি কান্দোনবোৰো হাতৰ মুঠিত নথকা হ'ল। বাৰু বাদ দিয়া, অফিচৰ পৰা অহা ইমান সময় হ'ল, এইখিনি সময়ত মই 3 কাপমান চাহ খাওঁ, কিন্তু আজি এটোপাল পানীও মুখত পৰা নাই, সেইটো হলে খবৰ নাই। যোৱা আকৌ, দয়া কৰি মুখত কিবা এটা দিয়াৰ ব্যৱস্থা কৰা। কি খালি খালি তই দেই, খাই দিলি তই, একদম খাই দিলি আৰু। কিহে পাইছিল তোক তেওঁৰ লগত গাড়ীত আহিবলৈ? মই অহা নাছিলো, তেওঁহে মোক জোৰ কৰি লৈ আহিছিল। শেষ, এইবাৰ আৰু সকলো শেষ। কি শেষ হ'ল? এই লগত থকাৰ কাৰণে যদি তেওঁ গাড়ীখন বেয়া হ'ল, এতিয়া তোৰ ক'ত ৰক্ষা? ইমান দিনে সন্দেহে কৰি আছিল, এতিয়াতো খাটাঙেই হৈ গ'ল। সেইখন গাড়ীটো আগৰ পৰাতো বেয়া হৈ থাকিব পাৰে। পাৰে, কিন্তু সেইটো কথা কোনে মানিব? চিধাই গৰি থকাৰ কাৰণে তেওঁৰ গাড়ীখন বেয়া হ'ল বুলি ক'ব। ভাবিছিলো খুৰাকক লগ ধৰি কথাটো বুজাম, এতিয়া আৰু কি বুজাম বা নিজেনো কি বুজিম? আহা, সি সেইবিলাক ভবা ল'ৰা নহয়। নাই ভবা চাগে? ভাবিছে নে নাই ভবা, ফোন এটা কৰিলে গম পাবা নহয়। কৰা, যোৱা ফোন এটা কৰা বিশালক। বিশালক আকৌ কিয় ফোন কৰিবা, গায়ত্ৰীক ফোন কৰা। ৰ'ব, মই ফোনটো আনি দিওঁ, যি সুধিব লগা আছে আপুনিয়ে সুধি লওক। ঘৰ আহি পোৱা নাই, আহি আছে বোলে। শচীনেও গৈছে, আমাৰ বৰ চিন্তা হৈছে। ফোনো কৰা নাই, ক'ত গ'ল কি কথা কোনো একো ক'ব পৰা নাই। শচীন আহি খবৰটো দিয়াতহে মানুহবোৰৰ মনবোৰ অলপ ঠিক হৈছে। গায়ত্ৰী, কি হ'ল গায়ত্ৰী? আজিৰ পৰা এনেকুৱা নকৰিবা প্লিজ। কি কৰিলো মই? থেংক ইউ ইকবাল, আজি তই আমাক বহুত ডাঙৰ বিপদ এটাৰ পৰা বচালি। মই আহোঁ। যা। এই মানুহটো কি আজিলৈকে ধৰিবই নোৱাৰিলো। তোমাক লগ কৰিবৰ কাৰণে গৰি গৈছিল? কিয় গৈছিল তাই? তাই বৰ ডাঙৰ কথা এটা কৈছে জানানে? কি কথা? তাই থকাৰ কাৰণে যে মায়ে যে আঠমঙলালৈ নেযাওঁ বুলি কৈছে, সেইকাৰণে হেনো তাই ঘৰতে নাথাকে। কলৈ যাব তাই? সুধিছিলো, নক'লে নহয়, মাত্ৰ ক'লে আমি যোৱাৰ সময়ত তাই থকা কথাটো মাৰ লগত সোনকালে আলোচনা কৰি যাতে তাইক জনাই দিওঁ। এই ছোৱালীজনী আৰু মোক কিমান দুখ দিয়ে। তাতকৈ ডাঙৰ কথাটো মই তোমাক কোৱাই নাই। কি কথা? তুমি আকৌ কথাটো বেলেগকৈ নাভাবিবা, মই জাষ্ট কথাটোহে কৈছো। কোৱাচোন। আমাৰ কথা শেষ হোৱাৰ পিছত ভাবিলো তাইক মই ঘৰত ড্ৰপ কৰি দিম। তোমালোকৰ ফালে যোৱা বাছ ষ্টেণ্ডৰ ফালে আগবাঢ়িছিলোহে মাত্ৰ, জানো গাড়ীখন কি হ'ল নহয়। এই অন্ধবিশ্বাসবোৰ সমাজৰ পৰা আঁতৰাই পঠোৱাৰ প্ৰয়োজন হোৱা নাই। এটা ধাৰণাৰ কাৰণে মানুহে কিমান কষ্ট পাব লগা হয় মই নিজ চকুৰে দেখিছো। তাৰপিছতো Thank you.
ফোন করে ঘর খবর দিবলে মোবাইল দুটো চার্জ নাইকিয়া হল নয় আর গৌরী হাতত মোবাইল আছে নাই সেটাও সুদিবলে নহল মানে কথাটো মনলে নাহিল গৌরীক অবশ্যই মানে বেশি সময় রাখি থা নাই ঘর চিন্তা করব বলে ভাবি মানে তাই সোনকালে পঠাই দিছ আর কি করো কি নকর বলে ভাবি থাকতে মানুষ এজন আহি ওলাল তেওঁ কলে অলপ আগত গিয়ে একটা গ্যারেজ আছে আর তেখেতর লগত গিয়ে গায়ত্রী গায়ত্রী কি হয়েছে তোমার গায়ত্রী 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 তোমালোকে যি ভাবা ভাবি থাকা মোর চিন্তাক অযথা বলে নকবা মোরও তো চিন্তা করব পড়া শক্তি এটা আছে আইনা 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 মরমে কো